সন্মুখত নির্বাচন আর প্রত্যেকটা দলে হেয়া লাগিলে সরকারের হক শাসকীয় পক্ষের হক বা বিরোধী পক্ষের হক ইতিমধ্যে কুচকাওয়াজ আরম্ভ করেছে। মোর সঙ্গে আছে এটা বিটিসি চিফ প্রমোদ বড় ডাঙরিয়া, আপনার ওসর আহিছো। প্রথমতে জানিব বিচারিছো যে আজির দিন তিনি বছর শান্তির তিনি বছর আমি উদযাপন করেছো, আপনি কেন চাই বস্তুটো? কারণ আমি একটা সময় দেখেছিল যে বড়োলেন্ডর একটা বেলেগ ধরনের এখন প্রতিচ্ছবি আসে আর আজি তিন বছরের আমি যে শান্তি সেয়া উদযাপন করেছো, কিন্তু সন্মুখত আছে নির্বাচনও। আপনার এই যে একটা পার্থক্য আমি দেখবলে পাইছো বড়োলেন্ডত, সেইটে নির্বাচনত কেন প্রভাব পেলাব বলে আপনি ভাবে? বড়োলেন্ডর যে সকল লোক তেওঁলোকৰ মনত কেনে প্রভাব পেলাব? এইটোৱে এক সবচেয়ে ইম্পর্টেন্ট কুৱেশ্যন আজিৰ তাৰিখত, কাৰণ আজিৰ পৰা চারি বছর আজলৈকে ইয়াত বসবাস করা বড়ো, অসমীয়া, বিভিন্ন জাতি জনগোষ্ঠীয়ে কোনোদিন আশাই করা নাছিলে বা ভাবাই নাছিলে যে এনেকুৱা আৰু দিন বড়োলেন্ডত আহিব। সেই সময়ৰ সকলোৰে প্রার্থনা আছিলে যে বড়োলেন্ডতো শান্তি আহক, বড়োলেন্ডতো নিরাপত্তা আহক, ইয়াৰ কাৰণে কোনোবা নহয় কাৰোবাৰ কাম কৰক। কিন্তু 2009ৰ পৰা এটা পিসফুল সোসাইটি বিল্ডিংৰ কাৰণে, ইলিগেল ওয়েপন ফ্রি সোসাইটি বিল্ডিংৰ কাৰণে আমাৰ আমি কাম কৰিছিলোঁ। মই তেতিয়া নিখিল বড়ো ছাত্র সন্থাত আছিলোঁ আৰু তেতিয়াৰ পৰা কাম কৰি কৰি আমি বিভিন্ন তেনেকুৱা সিটুয়েশ্যনবিলাক ফেস কৰিছিলোঁ আৰু আমি দেখিছিলোঁ যে দেশৰ নেতাসকলে বা ৰাজ্যৰ নেতাসকলে যেতিয়ালৈকে নাভাবে এইটো ফুল্লি পিস অহাটো সম্ভৱ নহ'ব। সেইকাৰণে আমাৰ নেতাসকলৰ লগত কথা পতা আৰম্ভ কৰিছিলোঁ আৰু সেই নেতাসকলৰ মাজতো ভাল নেতা আহিব লাগিব। সেইকাৰণে আগৰ কংগ্ৰেছ চৰকাৰৰ দিনত কিছুমান সময়ত কথা হৈছিলে, কিছুমান সময়ত হোৱা নাছিলে, কেতিয়াবা ছিৰিয়াছলি লৈছিলে, কেতিয়াবা ছিৰিয়াছলি লোৱা নাছিলে। কিন্তু 2014 যেতিয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়া ভাৰতৰ প্ৰধানমন্ত্ৰী হ'ল, এই বিষয়টো খুব গুৰুত্ব সহকাৰে ল'লে। তেতিয়া ৰাজনাথ সিং ডাঙৰীয়া ভাৰতৰ গৃহমন্ত্ৰী আছিলে, তেখেতে আলোচনাটো আৰম্ভ কৰিলে। তাৰপিছত যেতিয়া অমিত শ্বাহ ডাঙৰীয়া ভাৰতৰ গৃহমন্ত্ৰী হ'ল, তেখেতে খুব ছিৰিয়াছলি কথাটো আগবঢ়ালে আৰু এনেকুৱা সময়তে অসমৰ তেতিয়া মুখ্যমন্ত্ৰী নাছিলে, আজি মুখ্যমন্ত্ৰী হ'ল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া। তেখেতে যিহেতু অসমৰ চুকে কোণে, উত্তৰ পূৰ্বাঞ্চলৰ চুকে কোণে সকলো দল সংগঠন সমস্যাবিলাক বুজি পায় আৰু বড়ো সমস্যাটো খুব ভালকৈ বুজি পায়, কাৰণ 2003 চনৰ একৰ্ডতো তেখেতে দেখিবলৈ পাইছে, বহুত কাম কৰিছে। সেইকাৰণে এই লাষ্ট একৰ্ডত য'ত নেকি ম্যানমাৰত থকা NDBসকল, বাংলাদেশত থকাসকল, বিভিন্ন জেগাত থকা NDBসকলক লৈ আহি অসমৰ এটা পাৰ্টটো স্থায়ী শান্তি গঠন কৰিব লাগে, নিৰ্মাণ কৰিব লাগে বুলি তেখেতে আগবাঢ়িলে আৰু আমি সকলো একেলগে থাকিলোঁ, একেলগে কাম কৰিছোঁ। কিছু বছৰ নিগচিয়েশ্যনৰ পিছত 2020 চনত শান্তি চুক্তি হৈ গ'ল। শান্তি চুক্তি হোৱাৰ লগে লগে 100% যিটো অস্ত্ৰধাৰীসকল আছিলে মূল খুঁটিলৈ আহিল, সংগ্রামীসকল আজি বিভিন্ন ক্রিয়েটিভ কামত আহিল আৰু বড়োলেণ্ড পিস হৈ গ'ল। আগতে যিবিলাক হিংসাত্মক ঘটনাবিলাক হৈছিলে, এতিয়া আমি ফৰগেট এণ্ড ফৰগিভ ইট ফৰ্মুলাত যাই আছোঁ, যাতে আমি কোএক্সিষ্ট কৰিব পাৰোঁ। দুখ, খং, ৰাগ সকলোৰে থাকিব আৰু অভাৱ অভিযোগ সবৰো থাকিব, কিন্তু মানৱ ধৰ্মটো আগত লৈ আমি মানুহ জাতি হিচাপে আগুৱাই যাবৰ কাৰণে আগবাঢ়িছোঁ। সেইকাৰণে আমাৰ চৰকাৰখনে যোৱা 3টা বছৰত মেক্সিমাম টাইম আমি পিচ বিল্ডিঙত গুৰুত্ব দিছোঁ, ৰিকনচিলিয়েশ্যনত গুৰুত্ব দিছোঁ আৰু সকলো জাতি জনগোষ্ঠীৰ সমস্যাবিলাক সমাধানত যিমান পাৰোঁ কিঞ্চিত আমি কাম কৰা আৰম্ভ কৰিছোঁ। এইকাৰণে আজি এই ট্ৰেন্সফৰ্মেশ্যনটো দেখা পাইছোঁ আৰু যি সময়ত বড়োলেণ্ডত এটা সৰু এটা প্ৰগ্ৰাম পাতিব ভয় কৰিছিল, এই বড়োলেণ্ডত আজি ডাঙৰ ডাঙৰ খেলা পাতোঁ আমি, এই বড়োলেণ্ডত আমি 100 লেংগুৱেজেছ পয়েট্ৰি মিট পাতোঁ, এই বড়োলেণ্ডত আজি দুৰ্গা পূজা ভালকৈ হৈছে, লক্ষ্মী পূজা ভালকৈ হৈছে, সকলো ৰাইজে ওলাই আহিছে, আগতে 5টা বাজিলে ঘৰত গৈছিলে, আজি 12টা বজালৈকে মানুহ ঘূৰি আছে। চ' আমাৰ যিটো মেইন এজেণ্ডা আছিলে শান্তি প্ৰতিষ্ঠা কৰা, ইয়াত সফল হৈছোঁ, এইকাৰণে আজি আমি চেলিব্ৰেট কৰিছোঁ। আৰু শান্তি যাৰ কাৰণে অনাত সম্ভৱ হ'ল, প্ৰধানমন্ত্ৰী ডাঙৰীয়া, গৃহমন্ত্ৰী ডাঙৰীয়া আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক আজি আমাৰ এই প্ৰগ্ৰামৰ দ্বাৰা আমি ধন্যবাদ জনাইছোঁ আৰু তেখেতসকলৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ, ছাপোৰ্ট বিচাৰিছোঁ অনাগত দিনৰ বড়োলেণ্ডৰ 35 লাখ মানুহে যাতে শান্তিত থাকিব পাৰে। আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ যিটো বচন যে বড়োলেণ্ডত আৰু এটা এজন মানে আমাৰ বাইদেউ বা এজন আমাৰ মাৰ চকুৰ পানী ইয়াত যাতে নপৰে, এই কথাখিনি আজি 3 বছৰত প্ৰতিফলন হৈছে, এইকাৰণে আমি চেলিব্ৰেশ্যন কৰিছোঁ আৰু ধন্যবাদ দিছোঁ। এইখিনিত এটা কথা সুধিব লাগিব, AJP, UPPL আৰু BJP একেলগে এটা এলায়েন্সত আছে আৰু আগন্তুক ইলেকশ্যন যিহেতু নিৰ্বাচন ইতিমধ্যে দুৱাৰ মুখত বুলি ক'ব লাগিব, আপোনালোকে UPPLৰ ফালৰ পৰা এবাৰ কেনেকৈ প্ৰাৰ্থী নিক্ষেপ কৰিব বুলি ভাবিছে? নিজাববীয়াকৈ কৰিব নে মিত্ৰজোঁটৰ তৰফৰ পৰা কৰিব? চাওক, আমাৰ নেতা হিচাপে এতিয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আমাৰ অসমৰ মুখ্যমন্ত্ৰী
সকল চাই আছে তেখেতে মোস্ট এক্সপিৰিয়েঞ্চ আমি এ জি পি দল এটা ৰিজনেল পাৰ্টি ইউ পি পি এল দল আমি এটা ৰিজনেল পাৰ্টি আমাৰ নিজৰ নিজৰ এৰিয়া আছে ক্ষেত্ৰ আছে কাম কৰোঁ এ জি পিয়ে সমগ্ৰ অসমতে কাম কৰে আৰু বিজেপিৰ নেতৃত্বত চৰকাৰ চলি আছে আৰু আজি আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত সকলো জাতি জনগোষ্ঠী একত্ৰি একতা হৈ পেলাই আগবাঢ়ি যাই আছোঁ কাৰণ তেখেতে সকলোকে মৰম দিছে সকলোকে মানে চাইছে সমান চকুৰে সেইকাৰণে চবে হেপি হৈছে আজি ৰাজপথত কোনো আন্দোলন নাই কোনো তেনেকুৱা অসম্বন্ধ নাই চ' এই পৰিৱেশটো এটা ভাল পৰিৱেশ অসমত আহিছে যিটো মোদীজীয়ে 2014ত কৈছিলে আজচে দিন আনে বালেহে এই আজচে দিন আহি গ'ল তো সেইকাৰণে অসমৰ ৰাজনীতিত এতিয়া বহুত বেছি কেলকুলেশ্যন নাই এন ডি এৰ ক্ষেত্ৰত যে চিম্পল কেলকুলেশ্যন মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে আমি এই নিৰ্বাচনত বিৰোধীয়ে হয়তো এটা বা দুটা পাব পাৰে বা নাপাবও পাৰে আমি এতিয়ালৈকে 12টা ছিট এইটো এনচিয়'ৰ হৈছে আৰু এই নিৰ্বাচনত আমাৰ যিটো এলায়েন্স বা আমাৰ যিটো মিত্ৰজোঁট সেইটোৱে সবচে ডাঙৰ মানে সফলতা পাম আৰু এইটো মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মিছন আৰু ভিজনৰ কাৰণে কাৰণ এতিয়ালৈকে আমাৰ বহুত মুখ্যমন্ত্ৰী আহিছে গৈছে সকলোকে মই সন্মান জনাওঁ কিন্তু বৰ্তমানৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসমৰ ৰাইজৰ কাৰণে এটা সপোন এটা ভিজন দিবলৈ সক্ষম হৈছে অসমখন ভাৰতৰ পাঁচখন উন্নত ৰাজ্যৰ ভিতৰত এখন হিচাপে গঢ় দিয়াত গঢ় দিবলৈ যিটো মিছন আনিছে সব ৰাইজে এতিয়া ভাল পাইছে তাৰ লগতে ক'ব লাগিব যে বিপিএফে যিহেতু তেওঁলোকে যদিও বা এলায়েন্সত নাই কিন্তু তেওঁলোকে ফ্ল'ৰত কিন্তু ভাৰতীয় জনতা পাৰ্টীক তেওঁলোকে সমৰ্থন জনায় আৰু দেখা পোৱা গৈছে যে তেওঁ বিভিন্ন সময়ত তেনেকুৱা ধৰণৰ মতামত আগবঢ়াইছে যে আমাৰ যোনফালে লাভ হ'ব আমি সেইফালৈকে যাম গতিকে আপুনি সেই বিষয়ে কি ক'ব চাওক এই কথাটো মনত ৰখাৰ কাৰণে মই ভাল পাইছোঁ যে হাগ্ৰামা মহিলাৰী ডাঙৰীয়া এজন সুবিধাবাদী নেতা বুলি নিজে কৈ লৈছে আৰু তেখেতৰ কোনো মিছন ভিজন কোনো এজেণ্ডা নাই এজেণ্ডা এটাই যোনে পাৱাৰত আহে তাৰ লগতে থাকিব গতিকে আজি তেখেতে ফুল কোঅৰ্ডিনেশ্যনেই হওক কিবাই হওক যোনে পাৱাৰত আছে তাৰ লগত থাকিবলৈ সি আপ্ৰাণ চেষ্টা কৰিব কিন্তু মই ভাবোঁ যে ৰাজনৈতিক পাৱাৰত আহি ৰাইজৰ কাম কৰিব লাগে যদি আপুনি ৰাইজৰ কাম নকৰে পাৱাৰত আহি লাভ নাই তেখেতৰ সময়ত কিমান হিংসা আছিলে বিটিআৰ অঞ্চলত আজি সেই হিংসা সম্পূৰ্ণভাৱে পৰিৱৰ্তন হৈ গ'ল গতিকে আজি তেখেতৰ একমাত্ৰ পাৱাৰত থকা এজেণ্ডাটোৱেই যদি এই অঞ্চলৰ 35 লাখ ৰাইজৰ কাৰণে ভাল নহয় তেতিয়াতো আমি ভাবিব লাগিব আৰু আমি এটা এটা এজেণ্ডা লৈ পেলাই আমাৰ এটা নীতি লৈ পেলাই আমি আগবাঢ়ি আহিছোঁ গতিকে আজিৰ সময়ত আমি এটা এজেণ্ডা এটা প্ৰিন্সিপল নীতি লৈ আগবাঢ়ি আছোঁ গতিকে হাগ্ৰামা মহিলাৰী প্ৰিন্সিপলটো কোনো কাৰণত সমাজৰ কাৰণে অঞ্চলৰ ৰাইজৰ কাৰণে নাগৰিকসকলৰে ভাল বুলি মই নাভাবোঁ সেইকাৰণে কোঅৰ্ডিনেশ্যনত থাকে ছাপৰ্ট দিয়ে কি কৰে এইটো তেখেতৰ এজেণ্ডা আমাৰ এজেণ্ডা হ'ল বিটিআৰটো শান্তি ৰাখিব লাগে চবকে নিৰাপত্তা লাগে আৰু উন্নয়নটো ভাৰত চৰকাৰৰ যি আঁচনি ৰাজ্য চৰকাৰৰ যিটো আঁচনি আৰু আমাৰ আঁচনিৰ দ্বাৰা বিটিআৰ অঞ্চলৰ ৰাইজে আগবাঢ়ি যাব লাগে ধন্যবাদ আপোনালৈ মোৰ এটা শেষৰটো প্ৰশ্ন যিহেতু আমি দেখিছোঁ যে আমি হাগ্ৰামা মহিলাৰ ভাষ্য আপোনাৰ আগত ইতিমধ্যে কৈছোঁ আপুনি তাৰ প্ৰত্যুত্তৰ নিশ্চিতভাৱে দিছে কিন্তু তাৰ লগতে ক'ব লাগিব যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো কিন্তু কৈছে যে আমাৰ লগত তেওঁলোককো আমি চামিল হ'বলৈ বা আমাৰ লগত যোগ দিবলৈ আমি কৈছোঁ যদি তেওঁলোকে বিচাৰিছে গতিকে তেনেধৰণৰ যদি কথা এটা হয় তেওঁলোকেও যদি প্ৰাৰ্থী আগবঢ়ায় আপোনালোকৰ ফালেও যদি প্ৰাৰ্থী আগবঢ়ায় ক'ৰবাত সেইটো বস্তুৱে বিজেপিক লাভান্বিত কৰিব নেকি চাওক বিজেপি আমি একেলগে এলায়েন্সত আছোঁ এতিয়া গতিকে আমি একেলগে পাৰ্লিয়ামেণ্ট নিৰ্বাচন খেলিম সেইটো হ'ল আমাৰ চিন্তা গতিকে বিজেপিত লাভান্বিত মানে আমাৰ লাভান্বিত চ' গতিকে আমি একেলগে তাৰ উদ্দেশ্যটো হৈছে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে ভাৰতৰ প্ৰধানমন্ত্ৰী হ'ব লাগে যিজন প্ৰধানমন্ত্ৰীৰ দিনত আজি কাশ্মীৰৰ পৰা কন্যাকুমাৰীলৈকে পৰিৱেশ সলনি হ'ল উত্তৰ পূৰ্বাঞ্চলৰ পৰিৱেশ সলনি হ'ল আৰু যিজন প্ৰধানমন্ত্ৰীয়ে ভাৰতবৰ্ষখন এক ভাৰত শ্ৰেষ্ঠ ভাৰত হিচাপে নিৰ্মাণ কৰিব বিচাৰিছে যিজন প্ৰধানমন্ত্ৰীয়ে শেষ মানুহজনকো চকু দিবলৈ সময় পাইছে তেনেকুৱা প্ৰধানমন্ত্ৰী ডাঙৰীয়া তৃতীয়বাৰ যদি প্ৰধানমন্ত্ৰী হয় তেখেতে যিটো 5 ট্ৰিলিয়ন দেশ বুলি কৈছে ইয়াতকৈ বহুত আগবাঢ়ি যাব সেইটো আমি বিশ্বাস কৰোঁ তো সেইকাৰণে আজিৰ তাৰিখত আমাৰ সকলোৰে উদ্দেশ্য হৈছে প্ৰধানমন্ত্ৰী ডাঙৰীয়াক পুনৰ প্ৰধানমন্ত্ৰী হোৱাৰ কাৰণে আমাক নেতৃত্ব দিয়াৰ কাৰণে ৰাজনৈতিক অংকটো সিটোৰ লগত জড়িত কৰি আমি কৰি আছোঁ